নমস্কাৰ, ফাইনেলি আজিৰ পৰা আৰম্ভ হ'ল অসম চৰকাৰৰ এডিআৰই 2.0ৰ এটা ভাগৰ হাজাৰ হাজাৰ নতুন Grade 3-4 পদৰ আপোনালোকে লিষ্ট চাব পাৰিব। কি কি Grade 3-4 পদৰ আজিৰ পৰা এপ্লাই আৰম্ভ হৈছে, জিলা হিচাপে ভগাই দিয়া হৈছে এইবাৰ পদবিলাক, যাতে সকলো জিলাৰ ল'ৰা ছোৱালীয়ে সমানে নিযুক্তি পোৱাত সুবিধা হয়। তো ফ্ৰেণ্ডছসকল, এই ভিডিঅ'টি যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব, আপোনালোকে স্কিপ নকৰিব। আৰু যদি আমাৰ চেনেলত আপোনালোকে প্ৰথমবাৰৰ বাবে আহিছে, আমাৰ চেনেলটিও ছাবস্ক্রাইব কৰি ল'ব, আগলৈ আহি থকা চাকৰি সম্পৰ্কীয় আপডেটবোৰ ৰেগুলাৰ পাই থাকিবলৈ। আপোনালোকৰ মাজৰে বহুতো বন্ধু বান্ধৱীয়ে ভিডিঅ'টিৰ বিষয়বস্তুখিনি গম নোপোৱাকৈয়ে প্ৰথমখিনি চাই এটা কমেণ্ট কৰি গুচি যায়। তেনেকুৱা বন্ধু বান্ধৱীসকলক অনুগ্ৰহ কৰি ৰিকুৱেষ্ট কৰিছোঁ, ভিডিঅ'টিৰ বিষয়বস্তুখিনি কমছে গম নোপোৱাই কমেণ্ট কৰি গুচি নাযাব, ধৈৰ্য সহকাৰে চাই থাকক। তো ফ্ৰেণ্ডছসকল, DME 2008 পদৰ এক্সামৰ বাবে বা অসম চৰকাৰৰ দ্বিতীয় বৃহৎ নিযুক্তিৰ বাবে চন 2000ৰ পৰা 2021 চনলৈ বিভিন্ন পৰীক্ষাত আহি থকা পুৰণি প্ৰশ্ন কাকতসমূহৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা কমন PDF আপোনালোকে মোৰ তাত পাব। পুলিচৰ পদসমূহৰ বাবেও এইসমূহ PDFৰ পৰা কমন থাকিব এক্সামত। 8473859389 এই হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰি আপোনালোকে ক্ৰয় কৰি ল'ব পাৰিব। সকলো ছাবজেক্টৰে পাব, অসমীয়া ইংৰাজী দুয়োটা মাধ্যমতে পাব। তো ফ্ৰেণ্ডছসকল, আপোনালোকে চাব পাৰে কমন এপ্লিকেশ্যন পৰ্টেল, লগইন আৰু ৰেজিষ্টাৰ নাও দুটা অপশ্যন আছে ইয়াতে। যিসকলে আগতে এপ্লাই কৰিছিলে তেওঁলোকে লগইন হ'ব লাগিব, আৰু যিসকলে আগতে ৰেজিষ্টাৰ কৰা নাছিলে সম্পূৰ্ণ নতুন হয় তেওঁলোকে ৰেজিষ্টাৰ নাওত গৈ নতুনকৈ ৰেজিষ্টাৰ কৰিব লাগিব, তাৰপিছতহে লগইন হ'ব পাৰিব। তো ফ্ৰেণ্ডছসকল, আপোনালোকে জানে অসম চৰকাৰৰ 22,000 Grade 3-4 ভেকেঞ্চি অহাৰ কথা আছিলে, টোটেল 32,000 Grade 3-4 ভেকেঞ্চি অহাৰ কথা আছিলে, কিন্তু তাৰে 10,000 ভেকেঞ্চি শিক্ষা বিভাগত যাব, বাকী 22,000 ভেকেঞ্চিক ADRE 2.0 বুলি কোৱা হৈছিলে। আৰু এই 22,000 ভেকেঞ্চিৰ ভিতৰতে অসম স্বাস্থ্য বিভাগৰ ভেকেঞ্চি, অসম পুলিচৰ ভেকেঞ্চি, আনহাতে 3rd Grade 4th Grade অসম চৰকাৰৰ সকলো বিভাগৰ ভেকেঞ্চি সোমাই আছে। আৰু তাৰে ভিতৰতে বৰ্তমান সময়ত অসম পুলিচৰ 5,563 ভেকেঞ্চিৰ এপ্লাই আৰম্ভ হৈছে, আৰু এইসমূহ এপ্লাই 15 অক্টোবৰৰ পৰা 1 নৱেম্বৰৰ ভিতৰত আপোনালোকে কৰিব পাৰিব। চাব ইন্সপেক্টৰ UB পদৰ, চাব ইন্সপেক্টৰ AB পদৰ, চাব ইন্সপেক্টৰ APRO পদৰ, আনহাতে কনষ্টেবল ABUB পদৰ, APRO কনষ্টেবল পদৰ, Grade 4 পদৰ, সকলো পদৰে অসম পুলিচৰ টোটেল 5,563 Grade 3-4 পদৰ মুঠৰ ওপৰত এপ্লাই আৰম্ভ হৈছে। 15 অক্টোবৰৰ পৰা 1 নৱেম্বৰৰ ভিতৰত আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ অনলাইনজনিত বা লগ ইন ৰেজিষ্টাৰ যিকোনো সমস্যাৰ বাবে অফিচিয়েলি আপোনালোকে 2676-62317 এই নাম্বাৰত, অফিচিয়েল নাম্বাৰ হয় এইটো, 10 বজাৰ পৰা 5 বজাৰ ভিতৰত যোগাযোগ কৰি আপোনালোকে আপোনালোকৰ সমস্যা ক'লে আপোনালোকক সমাধান দিব। মৰমৰ বন্ধু বান্ধৱীসকল, অতি শীঘ্ৰে অসম চৰকাৰৰ বাকী থকা 15,000 Grade 3-4 ভেকেঞ্চি, শিক্ষা বিভাগৰ 10,000 ভেকেঞ্চিৰো এডভাৰ্টাইজমেণ্ট পাব্লিছ হ'ব, তাৰপিছতে এপ্লাই কৰিবলৈ চাম। অসম পুলিচত যেনেকৈ 15 অক্টোবৰৰ পৰা 1 নৱেম্বৰলৈ মাত্ৰ 15 দিন সময় দিছে, ঠিক তেনেদৰে 15 দিন সময়ে দিব 15,000 Grade 3-4 ভেকেঞ্চি বা শিক্ষা বিভাগৰ 10,000 ভেকেঞ্চিৰ বাবেও। গতিকে আপোনালোকে সাজু থাকিব, সকলো নথি পত্ৰ ৰেডি ৰাখিব। যদি নথি পত্ৰ কি কি লাগে গম নাপায় কমেণ্ট কৰিব, মই পৰৱৰ্তী ভিডিঅ'ত জনাই দিম। আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি ল'ব। জয় অসম, জয় হিন্দ।